এগৰাকী 2 মাহৰ অন্তঃসত্ত্বা যুৱতী, যুৱতী বুলি ক'লেও ভুল হ'ব, আচলতে নাবালিকা, এগৰাকী অন্তঃসত্ত্বা 2 মাহৰ নাবালিকাক ৰাস্তাত অসৎ কাৰ্য কৰি থৈ পেলাই থৈ গ'ল 2 লম্পটে। এটা পৰিত্যক্ত গৃহৰ ভিতৰত অসৎ কাৰ্য কৰি ৰাস্তাত নিশাৰ ভিতৰত 2 মাহৰ অন্তঃসত্ত্বা এগৰাকী নাবালিকাক পেলাই থৈ গ'ল মৈৰাবাৰীত 2 লম্পটে। আৰু সেইগৰাকী নাবালিকাক বিয়াৰ প্ৰলোভন দি যিজন যুৱকে বিয়া পাতিছিল, সেই যুৱকজনে সেই 2 লম্পটৰ হাতত বিক্ৰী কৰি দিছিল। তাৰ পাছতে 2 লম্পটে অসৎ কাৰ্য কৰি ৰাস্তাত পেলাই থৈ গ'ল 2 মাহৰ অন্তঃসত্ত্বাক। আমি জনাই আছোঁ এই সন্দৰ্ভত সবিশেষ তথ্য সমূহ ভিজিলেন্সৰ সৈতে। গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে মুহূৰ্তত যে মৈৰাবাৰীত নিশা উদ্ধাৰ কৰা হৈছে এগৰাকী নাবালিকাক, অসৎ কাৰ্য কৰি এবাৰ পেলাই থৈ গৈছে পথত, আৰু বৰ্তমান 2 মাহৰ অন্তঃসত্ত্বা নাবালিকাগৰাকী। ইটাভাটাত কাম কৰা এজন যুৱকে নিছিল বিয়াৰ প্ৰলোভনেৰে যুৱতীগৰাকীক। তাৰ পাছতে অভিযুক্তই সন্ধিয়াৰ ভাগত অন্য 2জন অসাধু লোকক চমজাই দিছিল আৰু এটা পৰিত্যক্ত গৃহ 2জন লোকে অসৎ কাৰ্য কৰি পেলাই থৈ যায়। আমি জনাইছোঁ দৰ্শকসকলক এই খবৰ হৈছে মৈৰাবাৰীৰ। মৈৰাবাৰী নিশা উদ্ধাৰ কৰিছে পথৰ পৰা এগৰাকী নাবালিকাক, আৰু ক্ৰমান্বয়ে অসৎ কাৰ্য কৰি যুৱতীগৰাকীক অৰ্থাৎ নাবালিকাগৰাকীক পেলাই থৈ গৈছে পথত। নাবালিকাগৰাকীৰ ভাষ্য আছে আমাৰ লগত, আমি ভাষ্য আগবঢ়াম। নাবালিকাগৰাকীৰ ভাষ্য অনুসৰি 2 মাহৰ অন্তঃসত্ত্বা আছিল নাবালিকাগৰাকী। মৈৰাবাৰী এলেকাত ইটা ফটাত কাম কৰা এজন লম্পটে অভিযুক্তজনে বিয়াৰ প্ৰলোভনেৰে আনি অনা বুলি স্বীকাৰোক্তি আগবঢ়াইছে নাবালিকাগৰাকীয়ে। আৰু লম্পট যুৱকজনে সন্ধিয়াৰ ভাগত 2জন কোনো অসাধু লোকক চমজাই দিয়া বুলি নাবালিকাগৰাকীক জানিবলৈ দিয়ে। তাৰপিছতে লম্পটটো মৈৰাবাৰীৰ কাষৰীয়া মইনাভাটাত কৰ্মৰত এজন লোক বুলি স্বীকাৰোক্তি প্ৰদান কৰিছে নাবালিকাগৰাকীয়ে। বৰ্তমানলৈকে আচল ঠিকনা নাম জানিব পৰা হোৱা নাই। আৰু মৈৰাবাৰী মৰিগাঁও বৰকাটনি ৰাস্তাৰ কাষত থকা এটা পৰিত্যক্ত গৃহ 2জন লোকে অসৎ কাৰ্য কৰি এৰি থৈ যোৱা বুলি নাবালিকাগৰাকীয়ে ভাষ্য প্ৰদান কৰিছে। আৰু নাবালিকাগৰাকী বৰ্তমান আছে মৈৰাবাৰী আৰক্ষীৰ জিম্মাত। এই সন্দৰ্ভত আমি সমগ্ৰ যি মন্তব্য অথবা ভিজুৱেলছ পুনৰ আগবঢ়াইছোঁ। চামাগুৰি। কি নাম তোমাৰ? নাহাৰ। ইয়াত মৈৰাবাৰী কেনেকৈ আহিলা? এই ল'ৰা এটা মই ভাল পাইছোঁ, আনি মোক কৈছে বিয়া পাতিব, বিয়া নাপাতা মোক ৰিটাৰ্ণ হ'লে বেলেগ ল'ৰা এটাক দি দিলে। কি নাম ল'ৰাটো? ল'ৰাটোৰ নাম কালামা বোলে কয়, কালা ৰাহে। কালা বুলি মাতে? অঁ, কালা বুলি মাতে। ইয়ালৈ অহা কিমান দিন হ'ল তোমাৰ? 3 মাহ হ'ল। ইমান দিন ক'ত আছিলা? ইমান দিন শিৱসাগৰ আছিলোঁ। ইয়ালৈ মৈৰাবাৰীলৈ অহা কিমান দিন হ'ল? 3 মাহ। 3 মাহ হ'ল। 3 মাহ ইমান দিন ক'ত আছিলা? আজি যে ইয়াত আহিলা 3 মাহ। আজি? অঁ, আজি ইমান দিন ক'ত আছিলা? 3 মাহ মানে বিগত 3 মাহ ক'ত আছিলা? ভাটাতে আছিলোঁ। কোনটো ভাটা? এই মইনা ভাটা কৈছে, তাত আছিলোঁ। ভাটা মালিকৰ নাম জানা নেকি? মানুহে কয় মইনা ভাটা, অন্তিম মালিয়ানৰ নাম। ইটাত যে লিখা থাকে, কি লিখা আছিলে ভাটাৰ? এইটো মই নাজানো, গম নোপোৱা। কাম কৰিছিলা তাত? মই কাম কৰিবলৈ আছিলোঁ। কাৰ লগত কাম কৰিছিলা? এই ল'ৰাটোৰ লগত। ল'ৰাটোৰ লগত? কি নাম ল'ৰাটোৰ? ল'ৰাটোৰ নাম কালাম। আচল নাম গম পোৱা নে নোপোৱা? নাই পোৱা। তাৰপিছত আজি যে ইয়াত আহিলা, কেনেকৈ আহিলা? এই আজি তাত আহিছোঁ, এই ল'ৰাটো মই এইটো পিতাইটো কৈ আছিলোঁ, বেলেগৰ ল'ৰাটোৰ হাতত দি দিলে। প্ৰেগনেণ্টৰ কথা গম পালে যেতিয়া? বেলেগ ল'ৰাটোৰ হাতত দি দিলে নেকি? অঁ। কিমান দিন হ'ল প্ৰেগনেণ্ট হোৱা? 2 মাহ। ল'ৰাটোৱে যেতিয়া গম পালে কৰিলোঁ, কৈছিলোঁ, তাৰপিছত মোক পঠাই দিলে। পঠাই দিলে? তাৰপিছত এয়া পেট্ৰল পাম্পৰ সন্মুখত ৰখি আছে, ৰখি কান্দি আছে। তাৰপিছত ছোৱালীটোক সুধিলোঁ, হয় তই ক'ৰ পৰা আহিছা? ছোৱালীজনীয়ে ক'লে মোক যে মোক 3টা ল'ৰা ইয়াত আনি বেয়া কাম কৰিছে, তাৰপাছত ইয়াত পেলাই থৈ গ'ল। তাৰপাছত এই দাদাও গাড়ী লৈ আহিছে, দাদাও ৰখিলে, ময়ো ছোৱালীটোক খোজ খোজ কৰি আছোঁ। কৰাৰ পিছত ছোৱালীয়ে এইটো ক'লে, তাৰপাছত আপোনাক মাতিলোঁ যে আপুনি কি খোজে সুধক তাক। আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ সপোনবাহী। আপুনি কি ঘৰত যোৱাৰ সময়ত? অঁ, বজাৰ পৰা মই ঘৰত গৈ আছোঁ। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ।
য'ত থাকিব স্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ জি এছ ৰোড গুৱাহাটী।